মাই নবৌ ইউটিউব চেনেলৰ এটি নতুন ভিডিঅ'লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। এতিয়া সন্ধিয়া সময় হ'ল আৰু ব্লগটো এতিয়া আৰম্ভ কৰি দিছোঁ। এইকেইদিন ব্লগ দিয়া নাই, ভাবিলোঁ দুদিনমান মাজতে ৰৈ লওঁ, তাৰপিছতে আপোনালোকক আকৌ ব্লগ দিওঁ। গতিকে আৰম্ভ কৰি দিওঁ। আৰু এতিয়া সন্ধিয়া সময়ত হৈছে আৰু আহিছে ঘৰলৈ আলহী, গতিকে কোন আহিছে আপোনালোকক দেখাওঁ ব'লক। মোৰ লগত ৰাতিপুৱাই আহিলে বাৰু আলহী আৰু, গতিকে আপোনালোকক দেখুৱা হোৱা নাই, এতিয়া দেখুৱাম। আলহী আহিছে, দেখাইছোঁ ৰ'ব, এইফালে এইয়া হাই ৰে। আৰু এইফালে আপোনালোকক দেখুৱাইছোঁ এয়া মুনুকন। ৰা অকল খাই থাকিবা নেকি, এনেকৈ এটা দি দিয়া, হাই দেখাই দিয়া আকৌ। চাহ খাইছে। আৰু এইফালে ভাইটি, ভাইটি হাই দেখা। আৰু এইফালে আমাৰ গেঞ্জি পিন্ধি এখেত বহি কথা পাতি আছে দেই লগতে। চাহ দিছোঁ এতিয়া, সিহঁতি চাহ খাই লৈছে, ভাত খাবলৈ ৰখাই চাওঁ খাইনে নাখাই নে। এতিয়া পিছৰখিনি আপোনালোকক দেখাই আছোঁ। আমি এতিয়া বহি আছোঁ, কথা পাতি আছোঁ, আৰু চবেই কয় আমাৰ দুজনীক এই কি বুলি কয়, যজা বুলি কয় দেই চেহেৰা বোলে। চাওকচোন, ই বাৰু শকত হ'ল, এতিয়া মই খীণাই আছোঁ, তথাপি আপোনালোকে জাজ কৰিবচোন চেহেৰাকেইটা মিলে নে নিমিলে। দাঁত বেছি ওলাইছে বুলি কৈছে দেই ভাইটিয়ে, কমেণ্ট কৰিছে এইটো বহিলে। ক'বচোন আপোনালোকে একে একে অকণমান হ'লেও দেখিছে নে নাই। সকলোৱে একে হৈ যাওঁ, ষ্টাম্পটো বহিলে একে হৈ যাওঁ। মোৰ ষ্টাম্পটো আগে বহি গ'ল, ইয়াৰ বহিবলৈ বাকী আছে, ইয়াৰ ষ্টাম্প বহাৰ দিনত আপোনালোকক দেখাম। হোটেলটোৰ বিষয়ে কিবা এটা কৈ দিয়া। কৈ দে, হেৰি বাইকত ফুৰিবলৈ আহিলোঁ, চৰপতো আনিও নাই খালোঁ। চৰবত আছে, মই হেতি অনাটো দিল নিদিলে বেয়া পাব বুলি মই এইটো দিছোঁ, আছে কিন্তু, গতিকে খাওঁ বুলি ক'লে দিম। আৰু ভাল লাগিলে শ্বেয়াৰ কৰি দিব, তুমিও কৈ দিয়া কিবা এদি কেনেকুৱা লাগে দিব। মাইনু মাইনু গগৈ আগবাঢ়ি যাবলৈ উৎসাহ দিব আৰু ভাল ভাল কমেণ্ট দিব, যাতে পঢ়ি ভাল লাগে, আগবাঢ়ি যাবৰ সাহস হয়। ধন্যবাদ। এতিয়া যাবলৈ ওলালে সিহঁতি বোলে ভাত নাখায়, গতিকে এতিয়া গিফ্ট দিছে দেই, গিফ্ট গিফ্ট নাই দিয়া, মই বিজনেছমেন, বিজনেছ কৰোঁ, আপোনালোকক যদি লাগে মোক কণ্টেক্ট কৰিব, কণ্টেক্ট কৰি। ভাইটি বাবা দি দিয়া, বাই বাই, ফিৰ মিলেংগে। হাই গাইজ, আজি নেক্সট দিনাখন হয় আৰু এতিয়া ৰাতিপুৱাতে খাই বৈ মেলি ওলাই লৈছোঁ ফুৰিবলৈ যাওঁ। আপোনালোকে থাম্বনেইলত দেখিয়ে হয়তো গম পাইছে ক'লৈ যাম, গতিকে ওলাইছোঁ এতিয়া ৰাতিপুৱাতে। এয়া কেনেকুৱা লাগিছে ক'ব। আৰু ওলাইছে আমাৰ এইফালে, এৰা এইফালে চোৱা, ওলালে। এয়া কেমেৰা চেমেৰা ৰেডি কৰি লৈছোঁ, অকণমান যাওঁ ফুৰি আহোঁগৈ আৰু আপোনালোককো লগত লৈ যাওঁ। আৰু আমাৰ লগত মামা মাহী আৰু মহা যাব, কালি আহিছিলে আৰু কালি আপোনালোকক দেখুৱাবলৈ নহ'ল, কৈছিলোঁ দিয়ক বোলে কাইলৈ ওলাম, বোলে আজি নোলাওঁ এনেকৈ ক'লে, গতিকে আজি আপোনালোকক দেখাই আছোঁ, গতিকে আমাৰ লগত ব'লক যাওঁ অকণমান ফুৰি আহোঁগৈ। গতিকে ভিডিঅ'টো এতিয়া আৰম্ভ কৰি দিওঁ। এয়া আৰু কৈছিলোঁ যে কালি মাহী আৰু মহা আহিছে, এয়া আমাৰ সৰু মাহী, গতিকে আজি ফুৰাবলৈ লৈ যাওঁ মাহীক আৰু মহাক। মহাক দেখাই আছোঁ, এয়া আমি যাবলৈ ওলালোঁ আৰু এইফালে আমাৰ মহা সৰু মহা, গতিকে ফুৰি আহোঁগে আৰু মায়ে যাম নেযাম যাম নেযামকে ওলালে দেই, দেউতা থাকি যাব। ওলাই আহি ৰাজগড় পাইছোঁহি আৰু ৰাজগড়ৰ যিখন সাপ্তাহিক বজাৰ সেইখন আপোনালোকক অকণমানকৈ দেখাই দিছোঁ। আৰু এয়া চাওক কিমান ধুনীয়া পৰিৱেশ, একদম সেউজীয়া সেউজীয়া, গতিকে আপোনালোকেও উপভোগ কৰক আৰু আমিও উপভোগ কৰোঁ লগতে। আহাৰ শাওন মাহৰ যি পথাৰৰ সৌন্দৰ্য তাক আপোনালোকক অকণমানকৈ দেখাওঁ বুলি ভাবিলোঁ, গতিকে চাওকচোন কি ধুনীয়া লাগিছে।
kanchanjangha aru apnalok kisman kisman view dekhaisu khub dhuniya dukhor thai aru yat sokson khub dhuniya ka likha ase I love kanchanjangha yar mane poribektu aru jodiu iman rodor asu tothapiu mane khub iman thanda patah boli ase rodor anubhab tu mane iman hua nai yat got jehetu brahmaputra khon kakhote aru pani ekdom bharpur hoi ase kotike apnalok ma back camera di yar sampurna মানে যেটু পরিবেশ আপনাদের দেখাইছো গটিকে চাও আৰু হয়তো বহুত আহিছে ইয়ালে কাঞ্চনজঙ্গালে কিন্তু মই আজি প্ৰথম আহিছো আৰু খুব ভাল লাগে আপোনালোক জুন জুন অহা নাই তেওঁলোকে কিন্তু এবাৰ আহক আৰু ইয়াৰ পৰিবেশটো এবাৰ এনজয় কৰি যাওক গটিকে বলক মোৰ ভিডিঅটোৰ জৰিয়তে আপোনালোকক মই কাঞ্চনজঙ্গাৰ গোটেই চাৰিওফালে পৰিবেশটো দেখুৱাও গটিকে বলক চাও কাঞ্চনজঙ্ঘা দেখুৱালো আৰু এৰিছো এবাৰ কাঞ্চনজঙ্ঘা নেক্সট বেলেগ এডোখৰ ঠাইলে যাওঁ গতিকে বলক আপোনালোকক লৈ যাওঁ মাৰ ভাগৰ পৰা ৰোড ধৰিছে বোলে এয়া একদম চাদৰে মুচুৰ ঢাকি লৈছে আৰু এইফালে আমাৰ মাহী মহা আমাৰ খেত গৈ আছে গতিকে বলক এবাৰ দেখাওঁগৈ আপোনালোকক নেক্সট বেলেগ কলেজ গৈ থাকোঁ গতিকে বলক অঁ ইয়াৰ এইটো চাওক পাচিবিলাক পাচিবিলাক খুব ধুনীয়াকৈ সোণালী ৰং দি দি এনেকৈ থৈ দিছে আৰু ইয়াৰ ষ্টেজ এটা খুব ধুনীয়াকৈ কৰি থৈছে ইয়াত হয়তো কিবাকিবি প্ৰগ্ৰেম পাতে তেনেকুৱাই লাগিছে অঁ আমি কাঞ্চনজঙ্ঘাৰ পৰা উভতি আহি এইখিনিত ৰৈছোঁ অকণমান দলঙৰ এৰিয়াতে এনেকুৱা ধুনীয়া হাৱা মানে ঠাণ্ডা ঠাণ্ডা দেখিছেনে মোৰ চুলি একদম উৰি আছে অট'মেটিক গতিকে এচিডকৈ কম নহয় মানে পূৰা এচিডকৈ ভালহে হাৱা মাৰি আছে চুলি তুলি অট'মেটিক অ' কেনেকুৱা মজা লাগিছে এইফালে চোৱা
কেনেকুৱা লাগিছে? মজা লাগিছে? একদম দেই চুলি উৰি আছে, চুলি উৰি আছে পুৰা উৰি আছে। এইফালে পিছফালে আমাৰ মা, আমাৰ মায়ে মানে ভয় কৰিছে অকণমান, কেনেবাকৈ পিছলি পৰিলে কি হ'ব। কাঞ্চনজংঘা কেনেকুৱা লাগিলে কওক? আজি প্ৰথম নে? আজি প্ৰথম, কিন্তু বহুত ভাল লাগিলে। আৰু যোন অহা নাই এবাৰ আহক আৰু চাই যাওক। কিন্তু আৰু অকণ সময়টো দেৰি হ'ব লাগিছিল, মানে আবেলি। এতিয়া আমি দুপৰীয়া সময়ত আহিলো, সময়ৰ অভাৱৰ কাৰণে আমাৰ এনেকুৱা হ'ল, খৰধৰ হৈছে হয়নে? মাহীহঁত মানে আজি যাবগে, উপায় নাই, সময় অকণমান লৈ পিনি ফুৰিবলৈ আহিছে। কাঞ্চনজংঘাৰ পৰা আহি মেলি এতিয়া আমি পালোহি ব্লুজম এক্সটিকা, গতিকে সোমাইছোঁ আমি এতিয়া আৰু ইয়াত ৰৈ আছোঁ। ওপৰত উঠি ল'লোঁ, এয়া বাগানৰ মাজৰ মানে খুব ধুনীয়াকৈ বহুত বিভিন্ন ধৰণৰ ফুলগছ ইয়াত আছে, মানে কিনো বুলি ক'লেও পৰা যায়, সংৰক্ষণ কৰি ৰাখিছে। মই আপোনালোকক ভাল ধৰণে দেখাম বাৰু। আহি লৈ এয়া প্ৰথম ইয়াতে ৰৈছোঁহি, গতিকে ভাবিলোঁ ভিডিঅ'টো এতিয়া আকৌ দেখাওঁ আপোনালোকক। আৰু এয়া দেখোঁ কেনেকুৱা লাগিছে, আজি ভাল লাগিছে আৰু বতাহ খুব ধুনীয়া ধুনীয়া বলি আছে, গতিকে বলক দেখাওঁ কি কি আছে ইয়াত। এইখন ওলমা দলং, এইখন আপোনালোকক মই বেক কেমেৰা কৰি ভাল ধৰণে দেখুৱাম। ধুনীয়াকৈ তাত ইয়াত ওলমাই মেলি থৈছে, ফুল লগাই থৈছে, আপোনালোকক দেখাইছোঁ ৰ'ব। ডিব্ৰুগড়ৰ পৰা উভতিছোঁ আৰু আমি খাই আহিলোঁ। ক'ত বাইদেউ হোটেল কেনেকুৱা লাগিলে খাবলৈ? গতিকে বাইদেউ হোটেলৰ খানা একদম একদম বনোৱা খানা, খানা কি খালোঁ, মাছ খালোঁ, গাহৰি চব খাই একদম পেট ভৰাইছোঁ। আপোনালোকে যদি ডিব্ৰুগড়লৈ আহে তেন্তে বাকীবোৰ খোৱাতকৈ বাইদেউ হোটেলত খাব, যদি ভাত খায় একেবাৰে মচলা নিদিয়া খাদ্য বুলি ক'ব লাগিব, থলুৱা খাদ্য।
মাহি যাবলে ওলাইছে আৰু আমি হাপে খাতি সাইলি থবলাইছো থবলাইছো বাই বাই হে মহাগ বাই বাই মালকে যাব হে গাইস কালিৰ ভিডিওটো আসলে হেক কৰা নহল তারপর আহি মেলি মানে কাঞ্চনজঙ্ঘা তারপরা ব্লুজম এক্সোটিকা দুই ঠাইতে ফুরিলো অলপ তারপিছতে খাই মেলি আমি আহি ঘরত অকনমান সময় রই লগালক মাহি আর মহা যেহেতু দেরি হয়েছিল গতিকে থবলে গলো হাপেঘাটি চারিআলিত আপনার দেখালো গতিকে গল আর ভাবি ভিডিওটো এটা সামরি দিও যথেষ্ট দীঘলে হয়েছে তথাপিও আপনার চাই ভাল পাইছে বুলিয়ে মই ভাবিছো আর যদিহে ভাল পাইছে তেনে মরম দিব তেন্তে এটা লাইক কমেন্ট আর শেয়ার করব আর যদিহে কোনোবা নতুন তেন্তে সাবস্ক্রাইব করে বেল আইকনটো দবাই অল করে দিব মোক আপনাদের মরম দি যাব আর ইমান কম সময়ত মোক যথেষ্টখিনি মরম দিছে আপনাদের যেহেতু আগতে ইউটিউব করা নাই আর কারো ইউটিউবত মই উলুয়াও নাই চ্যানেলত গতিকে ঘপককে ভিডিও এটা মানে কোনো চিনি নাপায় তথাপিও আপনাদের মোক ইমানখিনি মরম দিছে তার বাবে যথে মানে আপনাদের বহুত বহুত মই ধন্যবাদ দিছো গতিকে এটা ভিডিওটো সামৰি দিও নতুন এটা ভিডিওত পুনৰ লগ পাম ধন্যবাদ।